লাহৰিঘাটত বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ পুত্তলিকা দাহ বিজেপি কৰ্মী। 14 দিনীয়া ন বিজেপি কাদিৰুজ্জামান জিন্নাক টিকট প্ৰদান কৰাত ক্ষোভত ফাটি পৰিছে অসন্তুষ্ট বিজেপি কৰ্মী। বৰিন্ধাত পথ অৱৰোধ কৰি ৰঞ্জিত দাস, হিমন্ত বিশ্ব শৰ্মা, জিন্না মুৰ্দাবাদ শ্লোগান দি উত্তাল কৰি তোলে পৰিৱেশ। লাগি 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 এইবাৰ ভাবিছিলোঁ কি বিজেপিয়ে যিহেতু চৰকাৰ আছে, যিহেতু ওপৰতো চৰকাৰ আছে, আমি ভাবিছিলোঁ কি এইবাৰ স্থানীয় বাসিন্দা হিচাপে টিকেট পাম বুলি ভাবিছিলোঁ। যিহেতু টিকেটৰ সন্দৰ্ভত দিল্লীত গৈ কেনেকুৱা ধৰণৰ কি পক্ষেপ লৈ কি কৰিলে আমি একোৱে গম নাপালোঁ। জিন্না নে কি ফিন্না আমি একো বোলে দেখাও নাই শুনাও নাই গমো নাপাওঁ। তেওঁ ঘপককৈ দিল্লীৰ পৰা টিকেটটো দি দিলে, তেওঁ ক'ৰ মানুহ হয়, তেওঁ ইয়াৰ স্থায়ী বাসিন্দা হয়নে নহয়নে, তেওঁ প্ৰকৃততে কি আছে কি নাই তেওঁ বিষয়লৈ আমি একো গমেই নাপাওঁ। আজি বৰ্তমান চৰকাৰখনে যিটো গতি টিকেটটো এই লাহেঘাট সমষ্টিত দিলে, দিয়া তেখেতসকলে যিটো পক্ষেপ, এই পক্ষেপটো তেখেতসকলে ভাবিব পাৰে যে জিন্নাই এইবাৰ লাহেঘাট সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বী কৰি জিকিব। তেখেতে আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো ক'ব বিচাৰোঁ, ৰঞ্জিত দাস ডাঙৰীয়াকো ক'ব বিচাৰোঁ, আপোনালোকে আহি ইয়াত শেষ পৰ্যায় পাবহি, অথচ আপোনালোকে এটাও হয়তো ভোট লাহেঘাট সমষ্টিৰ পৰা কিবা পায় নে নাপায় আপোনালোকে ভালকৈ জানি লওক। আপোনালোকে এবাৰ চিন্তা কৰক, যদি ভাবিছে এইখন বৰ্তমান লাহেঘাট 81 নং সমষ্টিৰ পৰা যদি প্ৰতিদ্বন্দ্বীৰ ভাল প্ৰতিদ্বন্দ্বী চাই দিম বুলি ভাবিছে, এতিয়াও আপোনালোকে ভালকৈ ভাবি চাওক। যদি আপোনালোকৰ লাহেঘাট সমষ্টিবাসীৰ পৰা টিকেট মৰম চেনে বিচাৰিছে, তেতিয়াহ'লে লাহেঘাট স্থায়ী বাসিন্দাক টিকেটটো দিয়া আপোনালোকে এতিয়াও এটা কল্পনা কৰক। নহ'লে আপোনালোকে নাভাবিব যে ইয়াৰ পৰা লাহেঘাট সমষ্টিটো পাম বুলি। আপোনালোকক মই 100% জ্ঞান দি দিব পাৰোঁ, আপোনালোকে যদি এবাৰ ইয়াৰ পৰা লাহেঘাট সমষ্টিৰ পৰা যদি টিকেটটো পাই দি কিনে যদি জিকাই নিব পাৰে, সমূহ লাহেঘাটবাসী আপোনাৰ ওচৰত আমি সদায় হেৰি হৈ ৰ'ম, চিৰকৃতজ্ঞ হৈ ৰ'ম। যদি আপোনালোকে টিকেটটো ইয়াৰ পৰা জিকাই নিব পাৰে, আপোনালোকৰ তলত আপোনালোকে যদি আমাক কয় ক'ৰবাত ফাঁচিকাঠত ওলমিব, আমি তথাপিও ওলমো। কাদিৰুজ্জামান জিন্নাক টিকেট দিছে বিজেপি দলে, আপোনালোকে চিনি পায় নেকি? আমি দেখাই নাই শুনাই নাই। আমি এটা কিন্তু লাহৰিঘাটত এখন মিটিং হৈছিলে, ৰঞ্জিত দাস ডাঙৰীয়াই তেখেতে আহিছিলে, ৰঞ্জিত দাস ডাঙৰীয়াই তেখেতে আহি কিনে লাহৰিঘাটত সভা পাতি, সভাত তেখেতে জিন্না নামৰ মানুহজনৰ ফটো আৰু সেইদিনাখনে নাম শুনিছোঁ, সেইদিনাখনে প্ৰথম লাহৰিঘাটত মিটিঙত গৈ দিলে কৈছিলে চাৰ্ভে কৰি দিছো, কিবা কৰি দিছো, চাৰ্ভে কৰি দিছে নে ভিতৰুৱাকে বুজাবলৈ, ভিতৰুৱা বুজাবলৈ তেখেতসকলে টিকেট দিছে, তেখেতসকলে টকা লৈ দিছে, জনসাধাৰণে মুখ চোৱা নাই, টকা চাইছে, তেখেতসকলে চাইছে যিকেইজনে টিকেট চিলেক্ট কৰিছে, ভাৰতীয় জনতা পাৰ্টী হৈ যিকেইজনে টিকেট চিলেক্ট কৰিছে সেইকেইজনে টকা লৈ কোটি কোটি টকাৰ বলত টিকেটটো দিছে। জিন্নাক কোনোবাই চিনি পায় নেকি? কেতিয়াবা নাম শুনিছে নেকি? নাই শুনা। জিন্নাৰ নাম কোনোদিনাখন আমি ইয়াত শুনা নাই। ইমান দিন জিন্না ক'ত আছিলে? লাহৰিঘাটৰ পৰা আপ্তা হুছেইনৰ ৰিপৰ্ট, দৈনিক টাইম্ছ।